ৰাস শব্দটো গঠিত হৈছে ৰ আ স এই তিনিটা বৰ্ণৰে। ৰ মানে ৰমণ, আ মানে আনন্দ, স মানে হৈছে সংযোগ বা মিলন। কৃষ্ণই গোপীসকলৰ লগত ৰমণ কৰি পোৱা আনন্দ আৰু সেই আনন্দৰ বাবে গোপীৰ মিলন হোৱা হেতুকে ৰাস উৎপত্তি হৈছে। পাৰমাৰ্থিক দিশত গোপীৰূপী আত্মাৰ লগত কৃষ্ণৰূপী পৰমাত্মাই ৰমণ কৰি লাভ কৰা পৰমানন্দ আৰু সেই পৰমানন্দত ডুব গৈ আত্মাই পৰমাত্মাৰ লগত মিলন হোৱাটোৱে হৈছে মহাৰাস। ৰাস শব্দটো প্ৰধানতঃ ৰসৰ পৰা অহা বুলি অনুমান কৰা হয়, কিয়নো ৰসৰ আচ্ছাদনকে ৰাসদৃক বুলি কৈ কীৰ্তন ঘোষাত স্পষ্টভাৱে উল্লেখ কৰা আছে। হিন্দু ধৰ্মৰ তাত্ত্বিক বিচাৰত ৰাস ক্ৰীড়াত উপলব্ধ ইন্দ্ৰিয় বা যৌন সুখানুভূতি সম্পূৰ্ণ প্ৰতীকাত্মক হোৱাৰ উপৰি ইয়াত কামনাৰ বিপৰীতে আধ্যাত্মিকতাৰ ছবিখনহে স্পষ্ট বুলি কোৱা হয়। ৰাসলীলাত নিহিত থকা দিশকেইটা হৈছে শাৰদীয় পূৰ্ণিমা ৰাতি, চন্দ্ৰ নানাবিধ পুষ্পৰে বিকশিত বৃন্দাবন, কৃষ্ণৰ মোহন বংশীধ্বনি, কদম গছৰ তল, যমুনা নৈ, নায়িকা গোপীসকল, শংখচূড় আৰু জগতৰে নায়ক কৃষ্ণ। এইকেইটাৰ বাহ্যিক বা প্ৰতিপাদিক অৰ্থৰ লগতে মহাপুৰুষসকলে তাত্ত্বিক অৰ্থও প্ৰকাশ কৰি ৰাসলীলা ভক্তি মাৰ্গৰ যে এক উচ্চ পৰ্যায়ৰ বিষয় সেই কথাৰো প্ৰমাণ দাঙি ধৰিছে। মহাপুৰুষ গুৰুজনাই এই ৰাস ক্ৰীড়াক ভক্তিপ্ৰাণ ৰাইজৰ মাজলৈ লৈ যোৱাৰ প্ৰয়াসেৰে বৰ্ণনা কৰিছিল এনেদৰে। শৰৎকালৰ ৰাত্ৰি অতি বিতোপন, ৰাস ক্ৰীড়া কৰিতে কৃষ্ণৰ ভৈলা মন, দুষ্টক দমন কৰি সত্যক প্ৰতিষ্ঠা কৰাৰ নৈতিক শিক্ষা দিয়াৰ উদ্দেশ্য সাৰোগত কৰি মহাপুৰুষজনাই ৰাসলীলাক এক আয়তন দিছিল। বৰ্তমান সময়ত অসমৰ বিভিন্ন ঠাইত আজি বিভিন্ন ধৰণে ৰাস মহোৎসৱ পালন কৰা হয়, কিন্তু আধুনিকতাৰ প্ৰভাৱত ৰাসৰ সৈতে খোজ মিলাই এদিন ৰাসৰ প্ৰতীক হিচাপে পুতলা বা মূৰ্তিকো জীৱন্ত ৰূপ প্ৰদান কৰাৰ প্ৰয়াস কৰা হয়। দীৰ্ঘদিন ধৰি দক্ষিণ কামৰূপৰ পলাশবাৰী, মিৰ্জা, ৰামপুৰ, ছয়গাঁও আদিকে ধৰি বিভিন্ন ঠাইত পালন কৰি অহা ৰাস মহোৎসৱে আজিও বহন কৰি আহিছে সমন্বয়ৰ সম্প্ৰীতি, এনাজৰী আৰু আধ্যাত্মিকতাৰ বৰ্ণিল নিদৰ্শন। দ্বাপৰ যুগৰ কোনো এটা শাৰদীয় পূৰ্ণিমাৰ নিশা যমুনাৰ পাৰত ভগৱান শ্ৰীকৃষ্ণই গোপীসকলৰ লগত কৰা ৰাস ক্ৰীড়াৰ দৃশ্যাৱলীসমূহ মৃন্ময় মূৰ্তিৰে সজাই দক্ষিণ কামৰূপৰ ৰাস মহোৎসৱত উপস্থাপন কৰাৰ প্ৰয়াস কৰি আহিছে। শৰৎকালৰ জ্যোৎস্না বিধৌত যমুনাৰ বালিত ভগৱান শ্ৰীকৃষ্ণই ৰাস ক্ৰীড়া আৰম্ভ কৰিছিল। ৰাসলীলা বা ৰাস উৎসৱ সকলো জাতি ধৰ্ম নিৰ্বিশেষে সকলো লোকৰে মনোৰঞ্জনৰ অন্যতম অনুষ্ঠানৰূপে সমাদৃত। ৰাসলীলাৰ তত্ত্ব চৰম আধ্যাত্মিক তত্ত্ব। ৰাসলীলা প্ৰকৃততে ভাৰতীয় জনগণৰ অটল আধ্যাত্মিকতাৰ জ্বলন্ত উদাহৰণ। সমস্ত বিষয় বাসনা পৰিত্যাগ কৰি ভগৱন্ত কৃষ্ণৰ চৰণ কমলত নিজৰ দেহ মন সমৰ্পণ কৰাটোৱেই প্ৰকৃত ভক্তৰ লক্ষ্য। ৰাসলীলাৰ মাজত অন্তৰ্নিহিত হৈ আছে পৰমাত্মাৰ আনন্দ বিহাৰৰ অন্যান্য ৰূপ। সেয়েহে ইয়াত ক্ৰীড়া নাই, আছে ফল, কামনা নাই, আছে তৃপ্তি, সৌন্দৰ্য আছে ভোগ নাই, আনন্দ আছে সম্ভোগ নাই। উজনি আৰু নামনি অসমৰ ৰাসৰ মাজত গীত মাত তথা পৰিৱেশন শৈলীৰ পাৰ্থক্য আছে। উজনি অসমৰ মঞ্চৰ পৰিৱেশন কৰা ৰাসসমূহ প্ৰদৰ্শিত ৰাসলীলাৰ মূল পৰ্যায়কেইটা হ'ল এনেধৰণৰ: অনন্ত শয্যা, কংসালয়, নন্দালয়, গোপ বালকৰ নৃত্য, কালীয় দমন, মহাৰাস আৰু শংখচূড় বধ। শাৰদীয় পূৰ্ণিমাত অসমৰ বিভিন্ন ঠাইত ৰাসৰ আয়োজন হয়। কোনো কোনো ঠাইত ৰাসৰ তাৎপৰ্য মন কৰিবলগীয়া। উজনি আৰু নামনি অসমৰ ৰাসোৎসৱৰ পাৰ্থক্য। উজনি অসমৰ দৰে নামনি অসমতো এই ৰাস মহোৎসৱ প্ৰাধান্য দেখা পোৱা যায়। নলবাৰী, শুৱালকুছি, ৰামদিয়া, হাউলী, টিহু, পলাশবাৰী আদি অঞ্চলত ৰাস মহোৎসৱ পালন কৰা হয়, কিন্তু উজনি আৰু নামনিৰ ৰাসৰ মাজত বহুত পাৰ্থক্য দেখিবলৈ পোৱা যায়। উজনিৰ ৰাস অভিনয় কেন্দ্ৰিক আৰু নামনিৰ ৰাস মূৰ্তি কেন্দ্ৰিক। শ্ৰীকৃষ্ণৰ বিভিন্ন কৰ্মৰাজিক মৃন্ময় মূৰ্তিসমূহৰ মাজেৰে সজাই তুলি প্ৰদৰ্শন কৰা হয়। কালীয় দমন, পুতনা বধ, দধিমথন, কংসবধ, বৃন্দাবনৰ ৰাসলীলা আদি মৃন্ময় মূৰ্তিসমূহৰ জৰিয়তে উপস্থাপন কৰা হয়।
ঠাইভেদে ৰাস মহোৎসৱৰ লগত সংগতি ৰাখি ঢুলীয়া ওজাপালি হোলাগান অৰ্থাৎ অপেচাদাৰী নাট নাম প্ৰসংগ আদি পালন কৰা হয়। পলাশবাৰীৰ ৰাসত জীৱন্ত মূৰ্তিও প্ৰদৰ্শন হয়। নামনি অসমৰ ৰাসত বংগীয় প্ৰভাৱ দেখিবলৈ পোৱা যায়। বিভিন্ন আলোকসজ্জাৰে প্ৰদৰ্শনস্থলী সজাই দৰ্শকৰ মন আকৰ্ষণ কৰে।